নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এখন এনেকুৱা আৰামী চকী দেখুৱাবলৈ গৈছোঁ, যিখন আৰামী চকী খুব কম খৰচত আৰু খুব কম সময়ত আমি নিজৰ ঘৰতে বনাই উলিয়াব পাৰিম। এইখন মই খুব সহজতে বনাই উলিয়াইছোঁ। আপোনালোকক এই ভিডিঅ'টোত মই এইখন ধুনীয়াকৈ বনাবলৈ শিকাম প্ৰথমৰ পৰা শেষলৈকে। আপোনালোকে মাত্ৰ ভিডিঅ'টো ভালদৰে চাব, ঠিক আছে? আৰু ইমানেই কম খৰচত এইখন বনাইছোঁ, আপোনালোকে শুনিলে আচৰিত হৈ যাব, ঠিক আছে? তো যদি বনাবলৈ শিকিব বিচাৰিছে বা আপোনালোকৰ ইচ্ছা গৈছে, তেনেহ'লে এই ভিডিঅ'টো ভালদৰে চাব আৰু ঘৰতে বনাই ল'ব মোৰ দৰে, ঠিক আছে? এনেকুৱা ধৰণৰ গৰম দিনত আমাক এনেকুৱা ধৰণৰ এখন আৰামী চকীৰ খুবেই প্ৰয়োজন। আপোনালোকে ধুনীয়াকৈ গছৰ ছাঁত বহিব পাৰিব আৰু ব্যৱসায়ৰ দিশটো আপোনালোকে এইটো বনাব পাৰিব, ঠিক আছে? তো চাওক, দেখিবলৈ ধুনীয়া, মই আপোনালোকক দেখুৱাই আছোঁ। খুব সুন্দৰ। এতিয়া ইয়াত মই বহিব পৰা কৰি থৈছোঁ। ইয়াত যদি মই ইচ্ছা কৰোঁ তেনেহ'লে শুব পৰা কৰিব পাৰোঁ, ঠিক আছে? তো এইটো এনেদৰে অকণমান দীঘল কৰি দিলোঁ আৰু ইয়াত আমি ধুনীয়াকৈ ইয়াত এটা মাত্ৰ গাৰুৰ প্ৰয়োজন হ'ব। এটা গাৰু লৈ আমি ধুনীয়াকৈ শুই থাকিব পাৰোঁ, ঠিক আছে? দেখিছে কিমানখিনি ইয়াত সুবিধা আছে। এতিয়া পুনৰবাৰ মই ইয়াত ইয়াৰ যিটো নৰ্মেল কণ্ডিশ্যন তালৈ লৈ আহিছোঁ। চাব পাৰে খুব ধুনীয়া। আৰু আমাৰ যিসকল বয়সীয়াল মানুহ আছে তেওঁলোকৰ বাবেতো আৰু ভাল, ঠিক আছে? তো চাওক, আৰু ইয়াৰ যিটো ডিউৰেবিলিটি সেইটো খুব ভাল। ইয়াত যদি মই এতিয়া উঠি দিওঁ, ইয়াত মোৰ গোটেই ভাৰটো এইখনে ল'ব পাৰে। ইয়াৰ সেইটো ক্ষমতা আছে। মাত্ৰ এই চকীখনক মই বাৰ্নিছ কৰা নাই। ইয়াৰ পাছৰ যিটো ভিডিঅ' আহিব, সেই ভিডিঅ'টো আপোনালোকক মই এই চকীখন বাৰ্নিছ কৰি দেখাম। আজিৰ ভিডিঅ'টো যদি সেইবিলাক কৰি থাকোঁ, বেছি দীঘল হৈ যাব, ঠিক আছে? তো বেছি কথা কৈ নাথাকোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকেও যদি ইচ্ছা কৰিছে তেনেহ'লে এইখন বনাবলৈ শিকি লওক। বন্ধুসকল, এই দীঘল বাঁহ কেইডাল প্ৰথমে মই 5 ফুটৰ লৈছিলোঁ, কিন্তু 5 ফুটৰটো অকণমান বেছি দীঘল হৈ যায়, সেইকাৰণে মই 4 ফুট 3 ইঞ্চি কৰি পেলালোঁ পাছত। গতিকে আপোনালোকেও প্ৰথমে 4 ফুট 3 ইঞ্চি লৈ ল'ব।
বন্ধুসকল, যদি আজিৰ এই ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু এটা মৰম লগা কমেণ্ট কৰি জনাব যে কেনেকুৱা হৈছে ভিডিঅ'টো। ঠিক আছে, আৰু যদি কিবা পৰামৰ্শ আছে আমাক দিবলৈ একেবাৰে নাপাহৰিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অল কৰি দিওঁ। তো পুনৰ এবাৰ লগ পাম অন্য এটা ভিডিঅ'ত। আজিলৈ ইমানেই, বাই বাই।